এটা ভাল খবৰ, সামাজিক মাধ্যম ফেসবুকৰ নেতিবাচক কাৰ্যৰ বিপৰীতে এটা ইতিবাচক চিন্তা চেতনাৰ মূৰ্ত প্ৰকাশ। অসমীয়া ভাষা সাহিত্যক বিশ্বজনীন ৰূপ দিয়াৰ আশা সুধীয়া প্ৰচেষ্টা এডল অসমীয়াৰ। অসম আৰু অসমীয়াক ভালপোৱা এডল ডেকা গাভৰুৱে কঢ়িয়াইছে থলগিৰি হোৱাৰ গৌৰৱ। ডিব্ৰুগড়ৰ তুলেশ্বৰ কোঁৱৰ আৰু ধীৰাজ কোঁৱৰৰ নেতৃত্বত ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰৰ অৰ্ধ শতাধিক যুৱক যুৱতীৰ অসমীয়া সাহিত্যৰ পথাৰখন অধিক জীপাল কৰি তোলাৰ অনন্য প্ৰয়াস। সামাজিক মাধ্যম ফেচবুকত অনিসন্ধিত খুব ন শিকাৰুৰ এখন মঞ্চনামেৰে এটা পেজ খুলি দেশ বিদেশে অসমীয়াৰ ভাষা সাহিত্যৰ কচৰৎ আৰম্ভ কৰিছে। গল্প, কবিতা, প্ৰবন্ধকে ধৰি ভিন্ন ৰচনাৰে ভৰি পৰিছে পেজটো। সামাজিক মাধ্যমত বিশেষকৈ নৱপ্ৰজন্মক সাহিত্য চৰ্চাৰ এখন মঞ্চ প্ৰদান কৰাৰ পেজটোত প্ৰকাশিত একাংশ বচা বচা লেখনিৰে অনিসন্ধিত খু নামেৰে এখন মুখপুস্তিকা গ্ৰন্থ প্ৰকাশ কৰা হৈছে। লাহোৱালস্থিত শ্ৰী শ্ৰী লক্ষ্মীনাৰায়ণ ঠাকুৰবাৰী ভৱন প্ৰাংগণত অনুষ্ঠিত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত গ্ৰন্থখন উন্মোচন কৰা হয়। সাংবাদিক লিখক যাদৱ গগৈয়ে উন্মোচন কৰা গ্ৰন্থখনৰ উন্মোচনী লাহোৱাল প্ৰেছ ক্লাবৰ সভাপতি হোমেন ফুকন, সম্পাদক দিবাকৰ দত্ত আদি উপস্থিত থাকে। অন্যহাতেদি এই অনুষ্ঠানৰ কাৰ্যসূচীতে উৰ্বশী মৰাণৰ প্ৰবন্ধ গ্ৰন্থখনি উন্মোচন কৰে লাহোৱাল প্ৰেছ ক্লাবৰ সভাপতি হোমেন ফুকনে। কাৰণ ফেচবুক পেজৰ তেওঁলোকৰ এটা পৃষ্ঠা আছে অনুসন্ধিছো নহিক আৰু এখন মঞ্চ, যিখন মঞ্চ তেখেতসকলে সাহিত্য চৰ্চা কৰে। সাহিত্য চৰ্চা আজিৰ তাৰিখত যদি চাওঁ, ফেচবুক বুলি কোৱাৰ লগে লগে আমি অকল নিগেটিভ চেন্সৰ কথাখিনিকে পাওঁ, কোনে কাক কেনেকুৱা ধৰণে আমি আচলতে ব্যক্তিগত ৰাখিব নোৱাৰোঁ। কিন্তু এই নহিক আৰু যিখন অনুসন্ধিছো অনুসন্ধিছো যিটো তেখেতৰ নহিক আৰু এখন মঞ্চ, এই মঞ্চখনৰ জৰিয়তে তেখেতসকলে নিজৰ ঘৰ সংসাৰখন চলাই থকাৰ উপৰিও তেখেতসকলে সামাজিক দায়বদ্ধতা তাত প্ৰকাশ কৰিবলৈ সক্ষম হৈছে আৰু তেখেতসকলে দৈনিক সাহিত্য চৰ্চা কৰিছে। এই সাহিত্য চৰ্চা কৰাৰ ফল মই আজি এখন নিজ হাতে এখন অনুভৱী মন নামেৰে এখন প্ৰবন্ধ সংকলন উন্মোচন কৰিবলৈ পাইছোঁ, এইটো মোৰ পৰম সৌভাগ্য বুলি। কিন্তু মই এই ইয়াৰ জৰিয়তে অসমৰ প্ৰত্যেকগৰাকী মহিলা বা অসমৰ প্ৰত্যেকগৰাকী পুৰুষ মহিলাক আমি অনুৰোধ জনাম যে এই নসন্ধিছো যি তেখেতসকলৰ নহিকাৰ এখন মঞ্চ, এই মঞ্চখনে যিধৰণকে কাম কৰিছে, ফেচবুকক আমি বেয়া বুলি কৈ থকা এচাম মানুহৰ প্ৰত্যাহ্বান হিচাপে লৈ এই এনেকুৱা ধৰণৰ গ্ৰন্থ ৰচনা বা তেখেতসকলে যিটো সাহিত্য চৰ্চা এটা পদক্ষেপ গ্ৰহণ কৰিছে, আপোনালোকে হওক আমিও আহোঁ, যাতে আমি তেখেতসকলৰ মনৰ ভাৱ বা মনৰ কথাখিনি তাত প্ৰকাশ কৰিব পাৰোঁ, সুন্দৰকে প্ৰকাশ কৰিব পাৰোঁ। ইয়াৰ উদাহৰণেই অনুসন্ধিছো মনৰ যিটো তেওঁলোকে ন শিকাৰ এখন মঞ্চ, এই মঞ্চখনে প্ৰকাশ কৰিছে। মই এই অনুষ্ঠানটোৰ সৈতে জড়িত হৈ থকা প্ৰত্যেকজন কৰ্মকৰ্তাক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে জড়িত হৈ আছে আৰু তেখেতসকলে প্ৰত্যেক দিনা সাহিত্য চৰ্চা কৰি যাওক আৰু মই যিখন গ্ৰন্থ উন্মোচন কৰিলোঁ অনুভৱী মন উৰ্বশী মৰাণকে প্ৰমুখে কৰি এই অনুষ্ঠানটোৰ সৈতে জড়িত হৈ থকা প্ৰত্যেকলৈ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই আজি আমাৰ অনুসন্ধিছো নসন্ধিছোৰ ন শিকাৰ মঞ্চখনে এটা পবিত্ৰ দিন। এই আজি আমাৰ পবিত্ৰ দিনত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আজি অতিথিসকল সমবেত হৈছে। আজি এই মঞ্চতেই আমাৰ অনুসন্ধিছো মঞ্চৰ এগৰাকী কবি তথা অসমৰ কবি এগৰাকী উৰ্বশী মৰাণ, আমাৰ পৰিস্মিতা দত্ত গগৈ বাইদেউ দুখন গ্ৰন্থ উন্মোচন হৈছে। আমি আটাইতকৈ সুখী আজি আমি অসমীয়া ভাষা চহকী কৰা যাতে আমাৰ অনুসন্ধিছো মঞ্চটোৰ পৰা আমাৰ সকলো নহিকাৰীসকলক আমি একত্ৰিত কৰি যাতে আমাৰ কিঞ্চিত আমি যথাসাধ্য আমি অৱদান আগবঢ়াব পাৰোঁ, সেয়া আমাৰ এক সামাজিক প্ৰাণী হিচাপে আমাৰ সামাজিক দায়িত্বতা বুলি আমি গণ্য কৰি আহিছোঁ আৰু সেই উদ্দেশ্যে আমি আগবাঢ়িছোঁ। তাৰোপৰি আজি আমি সুখী যে আমাৰ এই মঞ্চখনত অসমৰ বিশিষ্ট কবি অনুপম মহন্ত, সমীক্ষা কৰি আমাৰ সাংবাদিক লেখক যাদৱ গগৈ ককাইদেউ, আমাৰ লাহোৱাল প্ৰেছ ক্লাবৰ সভাপতি সম্পাদক সমীক্ষা কৰি আমাৰ তেওঁলোক উপস্থিত আছে আৰু আমি তেওঁলোকৰ সহযোগত আগন্তুক দিনত আমি আগবাঢ়ি যাবলৈ সক্ষম হওঁ বুলি আমি আশা ৰাখিছোঁ।